जानमणि जानमणि ना कटो ना कले घोल जानमणि कले घोल जानमणि आई जानी आ जानमणि जानमणि मुख पाती आम जानमणिक देखी निकी तुम कौन मोर नाती मोर खेल रहा मैं गई आसा खेल न जानमणि जानमणि कौन जानमणि कले तुम मोर छी जानमणि और यह मोर नाती चीनी पासे ना मोक तुम चीनी पा ना माजनी तुम अकान दिए मैं दुकान पर तुम मोक चीनी पासा न माये चीनी पासी मोर ऊपर खंग उठी आसा ना चीनी पा ना बी क्या अच्छा तुम मोर खेल निकी खेल कि खेल लुका भाकु तो रास्ता खेल दिकदार हम नई घर आस दूर नोरते बोले आम तक जाऊ बोला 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 ভালেই হৈছে অশেষৰ সতি যদি তেখেতৰ জীৱনটো ছেটেল হয় মই সুখী হওঁ বহুত কষ্ট খাইছে তেখেতে এতিয়া সুখ পোৱাটো তেখেতৰ অধিকাৰ দাদা সোনকালে আহি ভালে কৰিলে দিয়ক জানমণি বা ককায়েকে ফোন কৰিছিলে তেখেতে কেকটো লৈ ঘৰলৈ গৈ আছে ঘৰত দেউতা অকলে থকাৰ বাবে জলদি জলদি ঘৰলৈ গৈছে মাছ মাংসৰ বজাৰখিনি মোকেই কৰিবলৈ কৈছিলে মই আকৌ হোটেলখন এৰি যাব নোৱাৰা হ'লোঁ নহয় আপুনি গৈ অলপ সহায় কৰি দিব পাৰিব নেকি এই বুঢ়াই সৰু ছোৱালীজনীৰ লগত কি কৰি আছে এৰু ঘৰতে খেলি থাকিলে গম নাপায় হয় নেকি আকৌ যদি মায়ে বিচাৰি ফুৰে বিচাৰিলে বিচাৰক ঠিক আছে আগতে জানেও মোক মোৰ লগত এনেকে খেলি আছিল নহয় মাকে বিচাৰি বিচাৰি একেবাৰে হাবাতুৰি খাইছিলে বোলা বোলা যাওঁ বোলা আমি ভিতৰত ধুনীয়াকে খেলিব পাৰিম নহয় এতিয়া মই খেলিম জানমণিৰ দেউতাক নোহোৱা হ'ল বুলি জানমণি বৌ পাগল হ'ব আৰু সময়ত মই বিচাৰি লৈ যাম তাৰপিছত জানমণি বৌ মোৰ ৰবা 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 আমি ইয়াত কি খেলিম লুকা ভাকু লুকা ভাকু খেলিম ককাই নাতিনীৰ লগত লুকা ভাকু খেলিব নহয়নে বঢ়িয়া বঢ়িয়া ইমান ডাঙৰ ঘৰ ইয়াতে লুকাবলৈ বৰ ভাল হব মজা হব নহয়নে খুৰা এয়া কেক আনিছো ভণ্টিকালি বাৰ্থডে
খুড়া খুড়া উঠিলে নেকি? ও বাথরুমত গৈছে সাগে। খুড়া তুমি বাথরুমত আছা নেকি? ও খুড়া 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 দাদা শুনকচোন, মোৰ ছোৱালীজনী মানুহ এজনে লৈ যোৱা দেখিছিলে নেকি? সৰু ছোৱালী নাই দেখা, কি হ'ব এতিয়া? হেৰি কি হৈছে আপোনাৰ? মোৰ ছোৱালীজনী সোপা ধৰাই নিলে। কি? ৰ'বচোন ৰ'ব, থানাত লাগা নাই জানো? আপুনি কেতিয়া আহিল? হয় হয়, বহুত দিনৰ মূৰত আপোনাক লগ পালো দেই। ভালেই নহয় ঘৰত সকলোৰে? এয়া আছো আৰু, এতিয়া আৰু কি কৰিব আৰু, এই নাতিনীৰ লগত অলপ খেলা ধূলা কৰি আছো। ভাল লাগে ভাল লাগে, আহকচোন আহক, আপুনিও খেলিব আহক। এইজনী মোৰ নাতি, আহক আহক আহক। পিছফালেও নাই আগফালেও নাইচোন, মই খুড়া কেনেকে কিয় এৰি থৈ গৈছিলো? বাৰে বাৰে একেটা ভুলকে কৰিব লৈছো মই। ভণ্টিকে ফোন কৰো, যি গালি পাৰে পাৰিব আৰু, মই গালি খুৱাই মানুহ। কি? ভণ্টি তই সোনকালে আছোন, মই একো ভাবিব পৰা নাই, মোৰ মাথাই কাম কৰা নাই, তই সোনকালে আছোন। গৈ আছো। কি কৰো এতিয়া, ৰাস্তা ফালে গ'ল চাগে, মই বিচাৰি যাম। তুমি একেবাৰে চিন্তা কৰিব নালাগে, পুলিচ আহি আছে, পুলিচে নিশ্চয় কিবা এটা কৰিব। পুলিচ মোৰ ছোৱালীজনী ক'ত ক'ত ক'ত, আমাৰ নাতিনীজনী ক'ত? ইয়াত নাই দেখোন। আকৌ কোৱাচোন, মই শুনি চাওঁ। এইফালে আছে, ৰ'বা দেই, মই গম পাইছো ক'ত আছে। বাইদেউ কি হৈছে তাত? ছোৱালী এজনী কিডনেপ কৰিলে। কোনে? কোনে নাজানো মানে কোনে কৰিছে, কিন্তু পুলিচ আহিছে। কি যে হ'ব আজিকালি! তাকেই। আপোনাৰ ছোৱালীজনী কেনেকুৱা কাপোৰ পিন্ধি আছিলে? পিংক কালাৰ ফ্ৰক এটা পিন্ধি আছিলে, মূৰত এডাল বেন মাৰি আছিলে আৰু চুলি বন্ধা আছিলে। Thank you.
স্যার আজি এটা বাচ্চা উঠাইছে কাইলৈ এটা উঠাব আপুনি সোনকালে কিবা এটা কৰক না চিন্তা নকৰিব মোৰ পৰা বাচি যাব নোৱাৰে বয়সৰ সুবিধা মই ল'ব নিদিওঁ চিন্তা নকৰিব পলাব চেষ্টা কৰিলে গুলি চলিব কি হৈছে অ দাদা আপুনি আহিল ভালেই হ'ল মানে এওঁৰ ছোৱালীজনী বয়সস্থ মানুহ এজনে লৈ পলাইছে তোমাৰ ছোৱালী কোন মানুহ চিনি নাপাওঁ প্ৰথমে দেহাৰ লগত কথা পাতি আছিলে তাৰপিছতে মানুহজন নাইকিয়া হ'ল মোৰ এৰিয়াত ইমান ডাঙৰ ঘটনা বৰ বেছি দূৰলৈ যাব নোৱাৰেহি ওচৰতে ক'ৰবাত লুকাইছে আপোনালোকে বিচাৰক আৰু দিনৰ পোহৰত ইমান দম কাৰণ আছে ৰাতি বাচ্চালৈ আঁতৰিব ৰাইট সমীৰণ নিমিৰা আপোনালোকে ওচৰতে বিচাৰক সন্দেহজনক মানুহ দেখিলে ৰখাবা যোৱা অৱশ্যে চিন্তা নকৰিব এবার মই জিকিমে এবার মই লুকাম তুমি মোক বিচাৰিব লাগিব হ'ব তুমি তালে যোৱা আৰু চকুকিটা মুজি থাকা মুজি থাকা মুজি থাকা মুজি থাকা মই মই তোমাক কলে তুমি চাবা খুবাব পাৰিম নে কুক দেউতা দেউতা ক'ত দেউতা ইছৰাম আকৌ হাৰিলো তই আকৌ ইয়ালৈ কিয় আহিলি তুমি ইয়াত কি কৰি আছা খেলিবলৈ লগ নাই আমি দুটা আৰু এনেই খেলি আছো আৰু পিছে বৰ ভাল লাগিছে বুজিছ আজি বৰ ভাল লাগিছে তোমালোকৰ ভাল লগাবোৰ বাহিৰৰ মানুহে নুবুজিব দেউতা তেওঁলোকৰ চকুত তুমি এতিয়া সোপা ধৰা শিৱানন্দও আহিছে মোৰ দেউতা হোৱা বাবেতো তোমাক আৰু বেছিকৈ ফচাব কি কৰোঁ এতিয়া মই ৰ'বা তুমি ইয়াতে থাকা আৰু খেলো আমি ৰ'বা দাদা ক'ত আছ তই বিপদত তেখেতৰ লগত আছিলোঁ বন্ধু হিচাপে তেখেতৰ ভাল সময়তো বন্ধু হিচাপে থাকিলোঁ মানুহে ক'ব লাগিব বন্ধুত্ব হ'লে মঞ্জিত জানমণিৰ নিচিনা হ'ব লাগে প্ৰমিছ কৰিছোঁ জানমণি নিস্বাৰ্থ বন্ধুত্ব কাক কয় আমি দেখুৱাম ঠিক আছে আমাৰ ইয়াতে তহঁতে বিচাৰিব নোৱাৰ নেকি বিচাৰ পুলিচে পুলিচৰ কাম কৰি আছে তহঁতে ফটাফট বিচাৰ মোক খবৰ দিবি চল তুমি চিন্তা কৰিব নালাগে তোমাৰ ছোৱালী ওলাব মোৰ এৰিয়াত এনেকুৱা ক্ৰাইম হ'বই নোৱাৰে ৰ'ব ঐ পানী দেচোন কিবা খবৰ হৈছে মানুহ পঠাইছোঁ বিচাৰিবলৈ চিন্তা নকৰিব ছাৰ ক'তোৱে বিচাৰি নাপালোঁ সেইফালে চাওঁ বলক আহক শিৱদা আহা এতিয়াও পোৱাহি নাই যে কি আহিছ ক'ত ৰ পিছফালৰ দুৱাৰ দিয়া মনে মনে আহিবি কিন্তু এনেকৈ মাতিছ যে কি হ'ল নো বাহিৰত কিন্তু হুলস্থুল হৈ আছে এইবোৰ পিছত কম তই আগতে দেউতাক লৈ যাচোন খুৰাক পালি খুৰা ইয়াত দেউতা বহুত খেলিলা যোৱাগৈ যোৱা দাদাৰ লগত ঘৰলৈ যোৱাগৈ
ভণ্টিৰ ছোৱালীজনী কোন? তোক মই কম নহয় পিছত সকলো বুজাই। দেউতাক তই আগতে লৈ যা ঘৰলৈ। দেউতা যোৱা, তেওঁ কাৰ লগত খেলিব? মই খেলিম, যোৱা গৈ তুমি। কিন্তু মোৰ ভাল লাগিছিল। ঘৰত জান ৰৈ আছে তোমাৰ কাৰণে। কি জান আহিছে? জান আহিছে, তোমাক লগ পাবলৈ বিচাৰি ফুৰিছে। সাৱধানে যাবি।